বঙাইগাঁৱত চাঞ্চল্যকৰ ঘটনা। বঙাইগাঁৱৰ ভাতৰ হোটেল মা কালিত ভাত খাব যোৱা এজন লোকক গুৰলা গুৰলকৈ প্ৰহাৰ হোটেলখনৰ কৰ্মচাৰীৰ। বিলাল হুছেইন নামৰ লোকজন ভাত খাবলৈ যোৱাৰ পাছত এই ঘটনা সংঘটিত হয় হোটেলখনত। ভাতৰ কাঁহীত অধিক ভাত দিয়াত ভাত কমাই থোৱাক লৈ এই মাৰপিটৰ ঘটনাৰ সূত্ৰপাত হয়। মাৰৰ কোবত পলাই যাব বিচৰা লোকজনক পথৰ ওপৰতে দৌৰাই দৌৰাই প্ৰহাৰ কৰিলে হোটেলৰ কৰ্মচাৰীয়ে। গুৰুতৰভাৱে আহত লোকজনক বঙাইগাঁৱৰ নাৰ্ছিংহোমত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে। ইতিমধ্যে ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰিছে ভুক্তভোগী বিল্লালে। উত্তৰ বঙাইগাঁও আৰক্ষী চকীত ৰুজু হোৱা গোচৰৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। আহি যাই চাওঁ মোৰ স্ত্ৰীৰ লগত তাৰ লগত কাজিয়া লাগিছে। কাজিয়া লগাত মানে সেইটোৱে ভাতটোৱে ভাত কিয় এৰি থ'ল সেইটোৱে প্ৰব্লেম তাৰ ওচৰত। ভাতটো কিয় এৰি থ'ল মই বোলো ঠিক আছে ভাত যদি এৰি থৈছে আপোনালোকৰ যদি পইচা লাগে পইচা লওক হাল্লা কৰি লওক। তাৰপিছত সি আৰু আহি দোকানতে আহি সি আৰু হাল্লা কৰি আছে। তাৰপিছত মই কি কৈছে বোলে বাজাৰীয়া বোলো মই তেতিয়াহে কৈছোঁ বাজাৰীয়া কিয় কৈছে আপুনি পইচা আপোনাৰ ভাত নষ্ট হৈছে আপুনি পইচা লওক। তাৰপিছত তাহোন দুটা ঠেলা ঠেলি লাগি আছিল মানে আধা ঠেলি লাগি আছিল মই এৰাই দিয়াৰ পিছত মই এৰাই দি আছোঁ তেতিয়াই মোক কৈ আছে বোলে তুমি বোলে মোক মাৰছা বোলে কৈ উল্টা পুল্টা তাহাঁতৰ যে দোকানত দুটা ল'ৰা আছে সি আৰু মাইকী মানুহ এটা আছে সি ৰদ লৈ দাউৰি দাউৰি মাৰিছে। কিহেৰে মাৰিছে লাঠি আছিল ৰদ আছিল তাহাঁতৰ যে হেৰি হেৰি থাকে দোকানত কি কয় ভাজা কাটি চাটি থাকে আপুনি গেষ্ট্ৰিক গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খব্দ কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ' আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আর 9706532197।